হাল্লিৰে বুদা এইটো হাল্লিৰে পালছি ফিলু ঘুমে আৰু বহুত তেওঁৰ পৰা সাৰি পাই আছে আৰু ইমান জোৰত বতাহ দি আছে কাৰণে একে বিৰাট ঘট ঘটে আছে আৰু ফেন চলাই দিয়াকে ঘৰ ঘৰে আছে আৰু গাছৰ পাত তাৰপিছত কলপাত এইবিলাক পূৰা লৰি আছে আৰু এতিয়া মই উঠো ডিউটি আছে আৰু পুৱাই পুৱাই এই কৈ আছে কণীকেইটা বেয়া হৈছে ফাৰ্মৰ কণী হ'লে লৰেয়ে মানে ঘৰৰ কণী হ'লে নললেই কিন্তু ফাৰ্মৰ কণীবিলাক লৰে আৰু ঘৰৰ কণী যদি বেয়া হয় পানী দিলে তেতিয়া সেই কণীটো বেয়া হোৱা কণীটো উপেঙি থাকে আৰু যদি ভাল কণী হয় তেতিয়া ডুব যায় কিন্তু ফাৰ্মৰ কণীকেইটা ডুব যায়নে নে উপেঙি থাকে মই সেইটো চেক কৰি চোৱা নাই আৰু তোমাৰ নাজানো এবাৰ চেক কৰিছিলো একদিন আৰু এতিয়া মই গা চা ধুওঁ মুখ চুখ ধুওঁ ধুই পেলাই ডিউটি যাব ওলাওঁ বেছি বতাহ দিয়ে মানুহ তাৰমানে সুখ নাই বতাহ দিলেও সুখ নাই ৰ'দ দিলেও সুখ নাই বৰষুণ দিলেও সুখ নাই জেঙৰ বিয়া পাতিলে খুজিছিলো আমি ধুমুহা বতাহ বৰষুণৰ কাৰণে নাই কাৰেণ্ট আৰু এতিয়া আগৰ দিনৰ নিচিনা হ'লে মানে এতিয়া আকৌ মানে চাকি এশ জ্বলে জ্বলাই থৈ দিলা হয় আৰু কিন্তু কথা হ'ল কি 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 আছে ঘৰৰ ভিতৰত চাৰপ্ৰাইজ আছে কিবা আছে চাওঁ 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 এই ঐ আজি চাকি জ্বলাই থৈ দিছে আগতে এনেকুৱা চাকি নাছিল বাৰু আগতে তাৰমানে আমি বটল এটাত এই চাইকেলৰ যোনটো ভলদ্বীপ থাকে সেই ভলদ্বীপত পতাৰ হিহা ভৰে পঢ়িছিলোঁ আৰু লেণ্টো বাৰু বহুত বেছিকৈ পিছত আছিল তাৰপিছত আমি সেনেকৈ পঢ়িছিলোঁ কিন্তু আজিকালি সেইগিলা নাই আৰু হ'লেও এতিয়া এশৰ জ্বলাব লাগিব পোহৰৰ কাৰণে কাৰণ নাই যিহেতু দুখীয়া মানুহ কি কৰিবি ভাই কিবাকৈ চলি আছোঁ বহুতে হ'ব বহুত আছে বুলি কিন্তু কিবাকৈ কলধপ কলধপকৈ আছোঁ আৰু আৰু মই নাই এটা বঢ়িয়াকৈ চব্জি গুটি আছে মানে ৰাতিৰ চব্জি গুটি আছে আৰু এইটোৰ পোহৰত আৰু এইখিনি অলৰেডি কুটা হৈ গ'ল ইনভেটাৰ নাই গৰমৰ দিনত একে আমাক ফিষ্টি লাগে লাইট নহ'লে ইনভেটাৰ লাগে আৰু কি কথা হ'লকে আমি এটা ইনভেটাৰ আনিম আনিম বুলি তাৰমানে আনিব হোৱা নাই এক বছৰৰ বেছি হ'ল আমি আনিম আনিম বুলি আনিব হোৱা নাই পইচাটো লাগব এই পইচাটো মেইন পইচাটো নাই কাৰণে আনিব পৰা নাই পইচা থাকিলে চব আৰু নাই এতিয়া কি কৰবি দুখীয়া মানুহ কি মস্ত চাইছো ফুল আছিল জিকা আছিল এইটো হল এটা ছয়টামান আছে জিকা ছয়টামান জিকা আছে যিহে ৰ'দ নুশুকে আৰু হ'ব কি মানুহ শুকাব লাগিব যি ৰ'দ আৰু এই এটা মানে আজি আমাৰ কাৰেণ্ট নাই যে সেইকাৰণে মই নাই তাৰমানে টচ মাৰি মাৰি ভাত বনাই আছে এইটো মই না কলা কলাকৈ চিল্কি উঠছি নহয় বগা বগাকৈ চিল্কি উঠছি আৰু এতিয়া এইটো খং উঠি তাই হালধি দিব তাই এইটো হালধিৰে পালছি যিটি হালধি অলপ বেছিকৈ নিদবি খালি জোখত দিবি আন্ধাৰে মুন্ধাৰে বনাই আছে নিমখ একবাৰ একবাৰ দিবি দুইবাৰ দিবা নেদবি নিমখ দুইবাৰে দিয়া দুইবাৰ দিলা তাই গম পালা আৰু এটা তিয়ঁহো আছে তাই বনা মই অলপ ৰেষ্ট লৈ লওঁ